আমি তেখেতৰ যিটো হিষ্ট্ৰি লৈছিলোঁ, তেখেতৰ ৰাতিপুৱা 8:30 মানত গৰু গোহালিত কিবা গাখীৰ খীৰাব গৈছিলে। গাখীৰ খোৱাৰ পিছত মুংগুৱে তাতে পৰি আছিলে। বহুত দেৰি মানুহ কোনোবা নাছিলে নেকি, নেদেখিলে। তাৰপিছত কোনোবাই গৈ দেখিলে ঘৰৰ মানুহে, তাৰপিছত লগালগ আনি পেলাই তিনিচুকীয়া কোনোবা এখন হস্পিটেলত তেওঁলোকে প্ৰাথমিক চিকিৎসা দিলে। তাৰপিছত তাত অৱস্থাটো ভাল গুৰুতৰ কাৰণে আমাৰ ইয়ালৈ পঠিয়াই দিলে। তাৰপিছত আমি ইয়াত অহাৰ পিছত দেখিছোঁ, একজামিনেশ্যন কৰাৰ পিছত দেখি গম পাইছোঁ এইটো এটা ষ্ট্ৰোক নিচিনাই কেছ আছে। গতিকে আমি লগালগ স্কেনিং কৰিলোঁ। স্কেনিংখন দেখিলোঁ তেখেতৰ ব্ৰেইনৰ সোঁফালে যথেষ্ট ডাঙৰ এইটো ব্লিডিং হৈছে, যিটো আমি CVA বুলি কয় আমাৰ চিৰ। তাৰপিছত তেখেতৰ উশাহ লোৱা অলপ দিগদাৰি, যিহেতু ব্লিডিংটো যথেষ্ট ডাঙৰ, তেখেতৰ উশাহ লোৱা অলপ দিগদাৰি হৈ আছিলে। আৰু আমি আমাৰ মেডিকেলৰ ভাষাত কিছুমান বস্তু চাওঁ, এই ধৰক পিপুলৰ এইবোৰ ৰিয়েকশ্যন তেখেতৰ নাই, আৰু হাতৰ যিটো কিছুমান মটৰ ৰেছপঞ্চো বহুত কমটি আছিলে। লগালগ আমি ইনটিউবেশ্যন কৰি ভেণ্টিলেশ্যন লগালোঁ, আৰু শ্লাইড অলপ ইম্প্ৰুভমেণ্ট হৈছে, কিন্তু পিপুলৰ ৰিয়েকশ্যন এতিয়ালৈকে অহা নাই। গতিকে তেখেতৰ অৱস্থাটো যথেষ্ট গুৰুতৰ। এতিয়া অস্ত্ৰোপচাৰ চব কিছুমান হেৰি থাকে, ষ্টেজ থাকে, য'ত আহিলে আপোনাৰ অস্ত্ৰোপচাৰ কথা আহে, কিন্তু তেখেত যিটো ষ্টেজত এতিয়া ভাবিছে অস্ত্ৰোপচাৰ কথা সদ্যহতে আমি ভবা নাই। ৰিকভাৰী সম্ভাৱনাৰ চান্সটো বহুত কমটি বুলিয়ে ক'ব লাগিব, কিন্তু তথাপি আমি যিখিনি কৰিব লাগে সকলোখিনি কৰি আছোঁ, যিখিনি আমি দৰৱ পাতি মেডিচিন আগবঢ়াবলৈ দিছোঁ, আৰু বাকী আমি এতিয়া ভেণ্টিলেটৰটো দিলোঁ কৈছোঁৱেই। এতিয়া চাওঁচোন কি হয়, নেক্সট 72 ঘণ্টা ক্ৰিটিকেল, যদি আমি কিবা অলপ শ্লাইড ইম্প্ৰুভমেণ্ট বা কিবা এটা দেখোঁ, তেতিয়া আমি ইণ্টাৰভেনশ্যনৰ কথা ভাবিব পাৰোঁ, নিউৰো চাৰ্জাৰীৰ কথা। ঠিক আছে, এইটো গোটেই পৰিস্থিতিটো অতি দুৰ্ভাগ্যজনক পৰিস্থিতিটো। তেখেতৰ ডক্তৰৰ লগত কথা পাতি বুজিলোঁ যে স্বাস্থ্যৰ গোটেই পৰিস্থিতিটো সংকটজনক অৱস্থাত আছে। যদিও ডক্তৰে চেষ্টা কৰি আছে, আমি ঈশ্বৰ প্ৰাৰ্থনা কৰিছোঁ বাকী ডেষ্টিনীৰ হাতত যে তেখেত সুস্থ হওক। এতিয়া আমি সুস্থ হোৱাটো কামনা কৰিছোঁ। ডক্তৰেও কেয়াৰ লৈ আছে, বেলেগ ডক্তৰ আৰু আহিব এতিয়া চাবৰ বাবে, মেডিকেল কলেজৰ ডক্তৰক আমি মাতিছোঁ ইয়ালৈ। অপেক্ষা কৰিছোঁ বাকী ঈশ্বৰৰ হাতত। সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ ডাঙৰীয়াৰ মাতৃ টুলু গগৈ মাৰ আজি পুৱা হঠাতে প্ৰেছাৰ ষ্ট্ৰক হৈছে আৰু খুব সংকটজনক অৱস্থাত ডিব্ৰুগড় সঞ্জীৱনী মেডিকেলত ভৰ্তি হৈ আছে। আৰু আমি ইতিমধ্যে চিকিৎসকৰ লগত কথা পাতি গম পাইছোঁ যে তেখেত এতিয়াও সংকটমুক্ত নহয় আৰু স্বাস্থ্য খুব অৱনতি ঘটিছে বুলি ইতিমধ্যে আমাক চিকিৎসকে জনাইছে। গতিকে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে আইগৰাকীৰ খুব সোনকালে তেখেত আৰোগ্য হয়, তাৰে আমি কামনা কৰিছোঁ। আৰু সমগ্ৰ অসমবাসী ৰাইজক আমি তেখেতৰ হৈ প্ৰাৰ্থনা জনাবৰ কাৰণে এই মুহূৰ্তত অনুৰোধ জনাইছোঁ। তেখেতক আমি ইয়াৰ পৰা নি শ্বিফ্ট কৰিবৰ কাৰণে ব্যৱস্থা উচ্চ আৰু বেলেগ চিকিৎসাৰ হ'ব পাৰে নেকি, তেনেকুৱা ধৰণৰ কথা আলোচনা চলি আছে ইতিমধ্যে। ডাক্তৰৰ পৰামৰ্শত যদি তেখেতলোকে পৰামৰ্শ দিয়ে, তেতিয়া আমি বাহিৰলৈ নিবলৈ বা মানে আৰু ভাল চিকিৎসাৰ বাবে গুৱাহাটীলৈ আমি প্ৰেৰণ কৰাৰ কথাও চিন্তা কৰি আছোঁ। সিমানখিনি। চাকৰি বিচাৰি বিচাৰি পৰিছা নেকি তুমি ভাগৰি, ইমান পঢ়া শুনা কৰাৰ পিছতো দেখোন চাকৰিয়ে নাপাওঁ। তুমি চাগে নাজানা এই কথাটি, কংগ্ৰেছ আহি আছে লৈ গেৰাণ্টি, পাবা ভাই পাবা তুমিও চাকৰি, 5 লাখ চাকৰিৰ দিছে গেৰাণ্টি। ভৱিষ্যত